Hello friends, welcome to my channel. Dolly Mahanta kitchenলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই kesa আম masor হৈতে এখন টেঙাৰ জল দেখুৱাম। মই সৰু মাছ লৈছো। আপোনালোকে যিকোনো মাছে ল'ব পাৰে। সৰু মাছ ল'ব পাৰে, ডাঙৰ মাছ ল'ব পাৰে। ভাত সাজ খাওঁতে টেঙাৰ এখন জল বা যিকোনো টেঙা নহলে ভাল নালাগে। আমৰ এখন মাছেৰে হৈতে এনেকৈ টেঙাৰ জল এখন খাব পাৰি। খুবেই টেষ্টি লাগে আৰু খুবেই ভাল লাগে। ইয়াৰ আগতে কওঁ, যদি মোৰ চেনেলটো সাবস্ক্ৰাইব নকৰা নাই তেতিয়াহ'লে লাইক, শেয়াৰ, সাবস্ক্ৰাইব এটা কৰি দিব। আহকচোন মই কেঁচা আম মাছেৰে হৈতে কেনেকৈ বনালো চাওঁ এই ভিডিঅ'টো। আৰু প্লিজ ভিডিঅ'টো শেষলৈকে চাব। প্ৰথমে মই কেৰাহীখন গৰম হ'বলৈ দি দিছো। এতিয়া তাত মই 3 চামুচ মিঠাতেল দি দিছো। জিৰা, গোটা জিৰা হাফ চামুচ দি দিছো। এতিয়া দুটা শুকান জলকীয়া দি দিম মই। বেহৰ হাফ চামুচ। এতিয়া আম বাকলিৰ সৈতে দীঘল দীঘলকৈ কুটি লোৱা আম মই দি দিছো। এইখিনি অলপ লৰুৱাই এতিয়া মই হাফ চামুচ হালধি গুড়া দি দিছো। এতিয়া এচামুচ নিমখ সোৱাদ অনুসাৰে। এইখিনি দি অকমান টাইম লৰুৱাই লৈছো। এতিয়া ডাঙৰ কাপৰ লগত মই 2 কাপ পানী দিছো। ঠাণ্ডা পানী দিছো। আপোনালোকে গৰম পানীও দিব পাৰে, একো নহয়। উতল আহিবলৈ দি দিছো। এতিয়া মই চেনি 2 চামুচ দি দিছো। চেনি দিলে খাবলৈ ভাল লাগে, অলপ টেঙাটো কমি যায় আৰু খাবলৈ ভাল লাগে। মই মাছ লৈছো, সৰু মাছ। নিমখ হালধি দি মাছখিনি মই ফ্ৰাই কৰি লৈছো, সেইখিনি মই দি দিছো। এতিয়া অলপ টাইম উতলিবলৈ দিম। এতিয়া মই আলু এটা বইল কৰি লোৱা পিটিকি লৈছো, সেইখিনি মই ইয়াতে দি দিছো। এতিয়া 5-6 মিনিট মই ভালদৰে উতল আহিবলৈ দিম। উতল আহিলে হৈ গ'ল। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক, শেয়াৰ, সাবস্ক্ৰাইব কৰি দিব আৰু কমেন্ট কৰি জনাব কেনেকুৱা পালে।